হাই ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল মই অনামিকা আশা কৰোঁ আপোনালোকে এটাই ভালে আছে চ' আজি মই যিটো টপিক লৈ আহিছোঁ সেইটোৰ বিষয়ে সম্পূৰ্ণখিনি কথা ভাস্কৰ ক'ব ভাস্কৰ হেন্দিকে ক'ব আৰু চৰকাৰৰ ফালৰ পৰা কিছুমান আমি সুবিধা পাওঁ এই সুবিধাবিলাকৰ বিষয়ে হয়তো বহুত মানুহেই নাজানে আৰু এনেকুৱা যে এই আমি মুখ্যমন্ত্ৰী আকাশদ্বীপ যোজনাৰ বিষয়ে আছে এই বিষয়ে কিন্তু ময়ো ইমান দিনে মানে ভালকৈ গম গম পোৱা নাছিলোঁ চ' আজি গম পালোঁ কথাখিনি সেইকাৰণে মই ভাবিছোঁ যে যি যিসকল লোকে এই কথা ভালকৈ গম নাপায় তেওঁলোকৰ কাৰণে সুবিধা হ'ব বুলি মই ভাবোঁ আৰু এই মুখ্যমন্ত্ৰী আকাশ দ্বীপ যোজনা এইটো কি কি ক্ষেত্ৰত পোৱা যায় আৰু কেনেকৈ কেনেকৈ আপোনালোকে পাব বস্তুটো এই গোটেইখিনি কথা ভাস্কৰ এতিয়া আপোনালোকৰ ওচৰত ক'ব চ' ভাস্কৰ ৱেলকাম জনালোঁ তোমাক নমস্কাৰ মই এজন এ পি ডি চি এলৰ মানে অস্থায়ী কৰ্মচাৰী তো মই আপোনালোকক মানে এটা কথা জনাব বিচাৰিছোঁ যে আমাৰ এ পি ডি চি এলৰ অসমৰ যিকোনো এ পি ডি চি এল অফিচ ধৰক আপোনাৰ ইলেক্ট্ৰিচিটি বৰ্ডৰ অফিচ তাতে আপোনাৰ ফিৰিকৈ আপোনাৰ লাইটৰ বাল্ব মানে ডিষ্ট্ৰিবিউটৰ কৰি মানে লাইটৰ বাল্ব দি আছে সেইটো আপোনাৰ ধৰক আজিৰ পৰা মানে দুই তিনি মাহৰ আগৰ পৰা ধৰক আপোনাৰ এইটো হিচাপ কৰিব গ'লে মে জুন জুলাই মানৰ পৰা মানে এই আপোনাৰ নৱেম্বৰ মাহলৈকে দিব এতিয়া ধৰক আপোনাৰ আজি হ'ল আপোনাৰ ঊনৈছ তাৰিখ এই নৱেম্বৰ মাহটো ত্ৰিছ তাৰিখলৈকে আপোনালোকে মানে গ'লে বিল লাইটৰ বাল্বকেইটা পাব কিন্তু আপোনালোকৰ নেক্সট আৰু যিটো সুবিধা মানে আহিব নেক্সট বছৰৰ কাৰণে সেইটো আপোনাৰ এ পি ডি চি এলৰ অফিচত গৈ খবৰ কৰিলে আপোনালোকে গোটেই কথাখিনি ডিটেইলছটো বুজি আহিব তো এতিয়া আপোনালোকে বাল্ব যদি আনিবলৈ যায় মানে ফ্ৰিকৈ দি আছেতো এইটো আপোনাৰ আনিব পাৰে চবেই আপোনাৰ যিকোনো মানুহে আনিবগৈ পাৰে এইটো আপোনাৰ আনিবলৈ গ'লে আপুনি লগত এখন কাৰেণ্টৰ বিল নিব লাগিব আৰু আপোনাৰ যি কাৰেণ্টৰ বিলখন ঘৰৰ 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 কাৰেণ্টৰ বিলখন মানে আপোনাৰ যোনখন মানে কাৰেণ্ট মানে মাহৰ নেক্সট লাইটৰ বিল মানে নৱেম্বৰ মাহৰ বিলখন লাগিব সেই বিলখন লৈ যাব আৰু লগত এখন আপোনাৰ আইডেণ্টি প্ৰুফ যি হওক আইডেণ্টি প্ৰুফ ধৰক আপোনাৰ ভোটাৰ কাৰ্ডো হ'ব পাৰে আধাৰ কাৰ্ডো হ'ব পাৰে পান কাৰ্ডো হ'ব পাৰে মানে যিকোনো এখন আইডেণ্টি প্ৰুফ লগত নিব লাগিব আৰু এটা আপোনাৰ লগত এটা মোবাইল নিব লাগিব অঁ মোবাইলটো কিয় আনিব লাগিব মানে মোবাইলটো ধৰক আপোনাৰ অ' টি পি মানে তাতে আপোনাৰ মোবাইল নাম্বাৰ দিলে আপোনাৰ মোবাইলত এটা অ' টি পি আহিব সেই অ' টি পিটো তাত মানে দিব লাগিব এ পি ডি চি এলৰ যোনজনে বাল্ব ডিছপ্লেট কৰে মানে তেখেতৰ হাতত এই হেৰিটো অ' টি পিটো দিব লাগিব অ' টি পিটো দিয়াৰ পিছত আপোনালোকে তেনেকুৱা লাইটৰ বাল্ব আনিব পাৰিব ইটো প্ৰথমতে এতিয়া লাইটৰ বিলখন লৈ আমি ক'ত যাব লাগিব এইটো লাইটৰ বিলখন লৈ আপোনালোকে যিকোনো ওচৰৰ আপোনালোকৰ এ পি ডি চি এলৰ যিকোনো ইলেক্ট্ৰিচিটি বৰ্ডৰ অফিচ আছে অফিচত গ'লেই হ'ল আমি কাগজখন জমা দিব লাগিব অফিচত গৈ আপোনাৰ তাতে অফিচত সোমোৱাৰ লগে লগে আপোনাৰ তাতে বেনাৰ পোষ্টাৰ দেখিব লাইট মানে বিনামূলীয়াকৈ লাইট দিয়া আছে বুলি যিকোনো অফিচত লিখা থাকিব আপোনালোকে তাত গৈ অলপ সোধা পোছা কৰিলে আপোনালোকক কোনটো চাইডত কোনফালে লাইটৰ বাল্ব দি আছে সেইখিনি গোটেইখিনি অফিচত গ'লে আপোনালোকে দেখিব এইটো মানে ধনী দুখীয়া বুলি নাই প্ৰত্যেক কি পাব এইটো প্ৰত্যেকৰ কাৰণে উপলব্ধ হয় এইটো বোলে অকল মানে ধনী বা দুখীয়া কাৰণে নহয় এই ক্ষেত্ৰত গোটেইখিনি মানুহে সুবিধা পাব অকল কিন্তু নিজৰ ঘৰত লাইটৰ বিলখন লাগিব অকণমান ভাড়াঘৰৰ কাৰণে অসুবিধা হ'ব এইটোত নিজৰ যাৰ যিসকলৰ মাটি আছে বা ঘৰত নিজৰ ঘৰত আছে তেওঁলোকৰ কাৰণে এইটো উপলব্ধ হয়নে আৰু আপোনাৰ এইটো মানে অকল ডমেষ্টিকৰ কাৰণে মানে কমাৰ্চিয়েল নহয় আপোনাৰ ডমেষ্টিক লাইন ঘৰুৱা লাইন যিমান আছে সেইবিলাকৰ কাৰণে দিব কমাৰ্চিয়েল মানে দোকান পোহাৰ আপোনাৰ সেইবিলাকৰ কাৰণে কিছুমানে কাৰেণ্ট লয়তো কমাৰ্চিয়েলত মানে বাল্ব নিদিব এই ঘৰুৱাবিলাকত দিব চ' আপোনালোকে গম পালে যে ল'ৰা ছোৱালীৰ ক্ষেত্ৰত পঢ়া শুনা বা আমি ঘৰুৱা যি যিসকল গৃহিণী আছোঁ তাতেও বহুতে বহুত ধৰণৰ কামবিলাক কৰে চ' সেইকাৰণে আমাক চৰকাৰৰ ফালৰ পৰা এটা সুবিধা দিছে এই সুবিধাখিনি আমি ধুনীয়াকৈ লোৱাটো অত্যন্ত প্ৰয়োজনীয় আৰু সেইকাৰণে আপোনালোকে এই সুবিধাখিনি ল'ব যিসকলে গম নাপায় তেওঁলোকৰ কাৰণে মই ভিডিঅ'টো বনাইছোঁ স্পেচিয়েলি ই এইটোৰ কাৰণে এই এটা সময়সীমা আছে আৰু মোৰ এই ভিডিঅ'টো অকণমান দেৰিকৈ হ'ল মই আজি কালি সেই কথাখিনি ভালকৈ গম পালোঁ চ' দেৰিকৈ হ'ল ইয়াতে সময় কিন্তু বেছি দিন নাই মাত্ৰ হাতত আমাৰ দহ পোন্ধৰ দিন দহ পোন্ধৰ দিন আছে এইখন এইটো মাহে লাষ্ট এই নৱেম্বৰ মাহতে লাষ্ট নৱেম্বৰ মাহৰ পিছৰ পৰা আৰু নেক্সট মানে ডিচেম্বৰৰ পৰা বাল্ব ডিষ্ট্ৰিবিউটৰ নহ'ব এইটো নেক্সট ইয়েৰ হ'ব নেক্সট ইয়েৰ মানে কোনটো টাইমত হ'ব সেইটো আপোনাৰ এ পি ডি চি এলৰ অফিচত গ'লে সেইবিলাক খবৰবিলাক পাব মানে এইটো ধৰক নেক্সট এই বছৰৰ লাষ্টৰ ফালে হয় প্ৰায় এনেকুৱা ধৰক আপোনাৰ অক্টোবৰ নৱেম্বৰ অক্টোবৰৰ আগত আৰু আপোনাৰ ছেপ্টেম্বৰ ছেপ্টেম্বৰ মান নেক্সট মাহৰ ছেপ্টেম্বৰ মানৰ পৰাই আকৌ বাল তেনেকুৱা হ'ব আৰু ডিষ্ট্ৰিবিউটৰ চ' হাতত বেছি দিন সময় নাই এই দহ পোন্ধৰ দিনতে আপোনালোকে যদি পাৰে এই মুখ্যমন্ত্ৰী আকাশ দ্বীপ যোজনা এই সুবিধাটো আপোনালোকে লৈ ল'ব ধুনীয়াকৈ কিছুমান সুবিধা দিছে চৰকাৰৰ ফালৰ পৰা এই চৰকাৰৰ ফালৰ পৰা দিয়া সুবিধাখিনি আমি আটাই লোৱাটো দৰকাৰ যিহেতু এটা সুবিধা আমি পাইছোঁ নেক্সট ইয়েৰ কাৰণে আপোনালোকে প্ৰিপেৰেশ্যন হ'ব এটলিষ্ট আপোনালোকে জুন জুলাইৰ পৰা অলপমান মানে অফিচত গৈ পেলাই খবৰ খাতিবিলাক ল'ব তেতিয়াহে এই এনেকুৱা ধৰণৰ সুবিধাবিলাক আপোনালোকে পাব ছ' থেংক ইউ ছ' মাছ ভাস্কৰ তুমি এই সময়কণ দিয়াৰ কাৰণে ঠিক আছে ধন্যবাদ থেংক ইউ